নমস্কাৰ বন্ধুসকল, বিন্দাস নিউজলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু সকলোৰে কাৰণে এটা বহুত ধুনীয়া ভাল খবৰ লৈ আহিছোঁ। আপোনালোকে হয়তো শুনিছিল আগতে, যিহেতু আমাৰ অসম পুলিচত কামাণ্ডো বেটেলিয়ন ল'ব বুলি, 5000 কামাণ্ডো বেটেলিয়ন ল'ব আৰু আমাৰ অসমৰ সকলো ল'ৰা ছোৱালীৰ কাৰণে বহুতো ভাল খবৰ বুলি মই ভাবোঁ। কাৰণ কিয়, এজন কামাণ্ডো হ'ব লাগিলে আগতে, এতিয়া যিহেতু অসম পুলিচত আপুনি ফাৰ্ষ্ট চাকৰি পাব লাগিব, তাৰপিছতহে আপুনি কামাণ্ডোত ছিলেকশ্যন হ'ব। কিন্তু এইবাৰ সেনেকুৱা নহয়, এইবাৰ আপুনি ডাইৰেক্ট কামাণ্ডো হ'ব পাৰিব, মানে ডাইৰেক্ট কামাণ্ডোত এপ্লাই চলিব। তাৰ কাৰণে আমাৰ বহুতো ভাল লাগিছে, যিহেতু কামাণ্ডোত ডাইৰেক্টলি এপ্লাই হ'ব, ডাইৰেক্ট ABOB নিচিনাই ছেম ইণ্টাৰভিউ হ'ব। ৰানিংটো চাগে 3200 মিটাৰে হ'ব, লং জাপো, হয়তো কামাণ্ডোৰ কাৰণে হয়তো ৰানিংটো অলপ হাৰ্ডলি হ'ব পাৰে, হয়তো 1600 মিটাৰ হ'ব পাৰে, তাত মানে অলপ ৰানিং হাৰ্ড কৰি দিব পাৰে তেওঁলোকে, হয়তো 3200 ছেম ABOBৰ দৰে হ'ব পাৰে। তাৰপিছত কেনেকুৱাকৈ ৰানিংটো হয় সেইটো আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম। যিহেতু আমাৰ অসমৰ সকলোবোৰ ল'ৰা ছোৱালীয়ে ভাবি আছিল যে এজন অসম পুলিচ হৈ কামাণ্ডোত যাম বুলি, সেইসকলৰ কাৰণে বহুতো ভাল খবৰ। কাৰণ কিয়, তেওঁলোকে অসম পুলিচ নোহোৱাৰ আগত তেওঁলোকে ডাইৰেক্টলি তেওঁলোকে কামাণ্ডোত যাব পাৰিব, সেইটোৰ কাৰণে বহুতো ভাল খবৰ বুলি মই ভাবোঁ। সকলোৰে এটা সপোন থাকে কামাণ্ডো হ'ব, কাৰোবাৰ আৰ্মি হ'ব, এনেকুৱা সকলোৰে সপোনবিলাক থাকে। কিন্তু সপোনবোৰ এইবাৰ পূৰণ হ'ব আপোনালোকৰ, কেৱল আপোনালোকে ৰানিং কৰি থাকক। আৰু আপুনি যদি অসম পুলিচত যদি কিবা কাৰণত যদি অলপমানৰ কাৰণে যদি ৰানিং বেয়া হৈছিল, তেতিয়াহ'লে আপুনি ৰানিং আৰু বেছিকৈ দৌৰিবলৈ চেষ্টা কৰি থাকক। কামাণ্ডো আহিব, আকৌ নতুনকৈ আকৌ পুলিচৰ পোষ্ট আহিব 25000, আকৌ কামাণ্ডো 5000 আহিব। আপোনালোকে হয়তো গমেই পাইছে, যিহেতু ইমানখিনি পোষ্ট আহিব, আপুনি আৰু নদৌৰাকৈ কোনোদিন নাথাকিব। কাৰণ কিয়, আপোনাৰ আগৰ ফালে ভাল দিন এটা আহি আছে। কিন্তু যিসকলে পাছ কৰিছে সেইসকলেও ৰানিং কৰি থাকক, যিহেতু যদি আপোনাৰ যদি কামাণ্ডো ডাইৰেক্ট আপুনি ভৰ্তি হ'বৰ মন আছে, আপুনি ৰানিং কৰি থাকক। যিহেতু কামাণ্ডো কোনোবা দিনা হয়তো এপ্লাই চলি যাব পাৰে, বৰ্তমান নটিচ অহা নাই, কিন্তু নটিচ আহিলে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। কামাণ্ডো হ'ব, সকলোৰে মন যায়, সকলোৱে সেইকাৰণে প্ৰিপাৰেশ্যন কৰি থাকক। লং জাম্প যদি আপুনি যদি 14 ফুট মাৰিছিল, তেতিয়াহ'লে আপুনি 17 ফুট 18 ফুট মাৰিবলৈ চেষ্টা কৰি থাকক এতিয়াৰ পৰাই, তেতিয়ালৈকে আপোনাৰ লং জাম্প আৰামছে আহি যাব। কিন্তু আপুনি যদি ABOB পাছ কৰি বা ABOB বেয়া হয়, এনেকুৱাকৈ ৰানিং পাছ কৰি বা ৰানিং ফেইল হয় যদি আপুনি যদি ভাবে আৰু নদৌৰোঁ, বা ৰানিং পাছ কৰি যদি আপুনি যদি ভাবে আৰু ৰানিং নকৰোঁ, তেনেকুৱা হ'লে পস্তাব। কাৰণ সেইটোৱে কামাণ্ডোত আপুনি ভৰ্তি হ'ব নোৱাৰিব, তাত আকৌ ৰানিং হাৰ্ড হ'ব, তাৰপিছতে অসম পুলিচৰ তাত লং জাপ, কামাণ্ডোৰ লং জাপ সকলোবোৰ হাৰ্ড হৈ যাব। তাৰ কাৰণে আপুনি পাছ কৰিছে যদিও, ফেইল কৰিছে যদিও, ৰানিং কৰি থাকক, আগলৈকে ধুনীয়া এটা দিন আহি আছে। আৰু যিদিনাখন নটিচ আহি যাব, সেইদিনাখন আপোনালোকক দিবলৈ চেষ্টা কৰিম। আৰু মই ভিডিঅ'টো বেছি দীঘলীয়া কৰিব খোজা নাই, আৰু যদি প্ৰথমবাৰলৈকে আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। জয় অসম।